আজি লৈ আহিছোঁ এটা পেকিঙৰ ভিডিঅ' এইটো হৈছে এটা মেচ বিৰি ছেট কপাৰৰ মেচ বিৰি ছেট এইটো বিয়াৰ অৰ্ডাৰ বহুতখিনি গহনা একেলগতে লৈছে ভণ্টি এগৰাকীয়ে তেওঁৰ বিয়াৰ বাবে লগতে লৈছে এডাল হোৱাইট কালাৰ ৰেড কম্বিনেশ্যনত কপাৰৰ গলপতা ধুনীয়াকৈ পেক কৰিব চেষ্টা কৰিছোঁ আৰু লগতে লৈছে দুটা দুগদুগী ডিজাইনৰ ফিংগাৰ ৰিং আৰু চাৰিপাত খাৰু এনেই চিম্পলকৈ ঘৰতে পিন্ধিবলৈ বিয়াৰ পাছত আৰু লগতে লৈছে এপাত ষ্টনৰ খাৰু মই সকলোবোৰ প্লাষ্টিকৰ বক্স আৰু কাগজৰ বক্সত ধুনীয়াকৈ বাবল ৰেপেদি ৰেপ কৰি দিছোঁ যাতে ৰাস্তাত ডিটিডিচিত যাওঁতে কোনো ধৰণৰ অসুবিধা নহয় এপাত হৈছে ষ্টনৰ খাৰু যিটো স্ক্ৰু আছে খুলি পেলাই পিন্ধিব পাৰি তেওঁ বিয়াতে পিন্ধিবলৈ নিশ্চয় লৈছে আৰু দুপাত মুঠি খাৰু লৈছে কপাৰৰ আৰু লগতে আমাৰ ফালৰ পৰা সামান্য এটা উপহাৰ বিয়াৰ গিফ্ট হিচাপে আমি দিছোঁ এপাত কপালি আৰু এইকেইখন ৱাৰেণ্টি কাৰ্ড মই ভৰাই দিছোঁ আৰু লগতে এখন ৱেডিং কাৰ্ড বিয়াৰ শুভেচ্ছা বাণী হিচাপে আমি দিছোঁ আমাৰ পৰা শ্বপিং কৰাৰ কাৰণে ইয়া পেক কৰি ইতিমধ্যে হৈছে আৰু ডিছপাছ কৰিবলৈ ৰেডি হৈছে থেংক ইউ টুলুমণি চেতিয়া আপোনাৰ বিশেষ দিনত আপুনি আমাক পচন্দ কৰাৰ বাবে আমাৰ পৰা গহনা ক্ৰয় কৰাৰ বাবে